সকলে মরম দিব, আশীর্বাদ দিব। বহুত কষ্টত আহিছোঁ বাবাৰ ওচৰলৈ, সেয়াই আৰু। কালি ৰাতিপুৱা আমি ওলালোঁ 8:30 যোৱাত আদালতৰ সন্মুখৰ পৰা ওলাইছোঁ। যথেষ্ট মানুহে আমাক আশীৰ্বাদ আৰু মৰম দিছে, তেনেকৈ কালি যোৱাৰপৰা ওলাই আজি নগাঁও বাইপাছত আহি আছোঁ। আমাৰ এমাহমান লাগিব আৰু যাত্ৰাটোত, এমাহ বুলি নহয়, আমি কোনো দিন লোৱা নাই যে আমি ইমান তাৰিখৰ ভিতৰত পামগৈ। আমি গৈ থাকিম আৰু বাবা ওচৰত, মানে পামগৈ আৰু কোনোবা এদিন নিশ্চয়। ভাবি আছিলোঁ বহুত দিনৰ পৰা চাইকেল লৈ, মানে এতিয়া বাইক চাইক লৈ যাবলৈ হ'লেও বহুত টকা পইচাৰ প্ৰয়োজন হয় ন, তেনেকৈ বৰ এটা নাইও বৰ্তমান সময়ত। চাইকেল লৈ যাওঁ, এক্সাৰচাইজ এটাও হ'ব আৰু ফিট থাকিম নিজে। বহুত মানে আজিকালি এক্সাৰচাইজো নকৰা হ'ল কিছুমান মানুহে, তাৰ ফলত মানে চাইকেল টাইকেল নচলায়, বহুতে ঘৰতে এনেই থাকে, সেইকাৰণে বেমাৰ কিছুমান বাঁহ লয়। সেইকাৰণে চাইকেলিং কৰোঁ, অলপ নিজেও ফিট থাকোঁ, ৰাইজকো কওঁ। আৰু আমাৰ মটিভ এটা আছে যে ডনেট ব্লাড ছেভ এ লাইফ, ৰক্তদান কৰক আৰু জীৱন ৰক্ষা কৰক। মোৰ যোৰহাট মালোৱালী, হয় হয়। আমাৰ এইটো বহুত মানে বহুত পুৰণা, আমি মানে বহুত দিনৰ আগৰ পৰা ভাবি আছিলোঁ এনেকুৱা প্লেনিং এটা যে আমি বাইক লৈ হওক। আমাৰ মানে বহুত দিনীয়া মানে হেঁপাহ এটা আছিলে যে অসমখনত মানে এনেকৈ বাইক বা চাইকেল লৈ পেলাই ঘূৰিম, কিন্তু সেইটো সপোনটো এতিয়া ক্লিয়াৰ কৰিব পৰা নাই এতিয়ালৈকে। কিন্তু ফাইনেলি এবাৰ আমি উত্তৰাখণ্ড মানে কেদাৰনাথলৈ যাম বুলি চাইকেল লৈ ওলাই আহিছোঁ। আৰু সেইটো মটিভেই যে মানে ডনেট, মানে ব্লাডটো ডনেট কৰক আৰু জীৱন ৰক্ষা কৰক। মানে আজিকালি এনেকুৱা ধৰণৰ নহয়, নিজৰ মাকৰ কাৰণে মানে কিছুমান মানুহে আজিকালি ব্লাড দিবলৈ ভয় কৰে মানে, চ' সেইটো হ'ব নালাগে। প্ৰত্যেকজন মানুহে মানে 50 kg ওজনৰ ওপৰত আৰু হিমগ্ল'বিন 12.5 থাকিলে আৰু ব্লাড বেংকটো তাত ডক্টৰ বা হেৰি ইনচাৰ্জে চব কৰি দিব ন, কেনেকৈ কি কি থাকে কি কি নাথাকে, গতিকে ব্লাডটো ডনেট কৰিব লাগে সিমানে। আমি 1 জুলাইৰ পৰা যোৰহাট আদালতৰ সন্মুখৰ পৰা আমি 3 জন একেলগে কেদাৰনাথলৈ বুলি যাত্ৰা আৰম্ভ কৰিছোঁ। 30 দিনীয়া আমাৰ হ'ব যাত্ৰাটো। আমি 3 জন আহিছোঁ, এজন আগত গুচি গ'ল, মানৱদা মই, আমি ইয়াত 2 জন আছোঁ। আমাৰ ফালৰ পৰা এটাই মেছেজ, ৰক্তদান কৰক, ৰক্তদান মহান দান, নিজেও সুখী থাকক, আনকো সুখী ৰাখক, বাকী আপোনালোকে সহায় সাপতি কৰিব আমাক।